হে আমেৰিকাবাসী ভনীসকল আৰু ভাইসকল আজি আপোনাসকলে যি আন্তৰিকতাৰে মোৰ প্ৰতি প্ৰজ্ঞা অভ্যৰ্থনা আগবঢ়াইছে তাৰ প্ৰতিদানস্বৰূপে যত সামান্য কম বুলি আপোনাসকলৰ আগত থিয় হৈছোঁহি আৰু কি ক'ম এই ভাৱত আজি মোৰ অন্তৰ আনন্দত উল্লখিত হৈ পৰিছে পৃথিৱীৰ প্ৰাচীনতম সন্য়াসী সমাজৰ নামত আজি মই আপোনাসকলক ধন্যবাদ জনাইছোঁ সকলো ধৰ্মৰ মাতৃগৰাকীৰ নামত মই আপোনালোকক ধন্যবাদ জনাইছোঁ সকলো শ্ৰেণীৰ সকলো সম্প্ৰদায়ৰ হিন্দু লোকসকলৰ নামত মই আপোনাসকলক ধন্যবাদ জনাইছোঁ এই সভা মণ্ডপত কোনো কোনো সুবক্তাই প্ৰাচ্যৰ দেশসমূহৰ পৰা প্ৰতিনিধিসকলৰ উল্লেখেৰে এইদৰে মন্তব্য প্ৰকাশ কৰিছে যে অতি দূৰ দেশৰ পৰা অহা এই লোকসকলে বিভিন্ন দেশলৈ সহিষ্ণুতাৰ বাৰ্তা বহন কৰাৰ সন্মান দাবী কৰিব পাৰে যিসকলে এইদৰে কৈছে মই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ মই সেই ধৰ্মৰ অন্তৰ্ভুক্ত হোৱা বাবে গৌৰৱ অনুভৱ কৰিছোঁ যিটো ধৰ্মই বিশ্বক সহিষ্ণুতা আৰু সৰ্বগ্ৰাহিতাৰ শিক্ষা শিক্ষা প্ৰদান কৰিছিল আমি কেৱল এটা সাৰ্বজনীন ধৰ্মতে বিশ্বাস কৰোঁ সেইটো নহয় আমি সকলো ধৰ্মকে সত্য বুলি গ্ৰহণ কৰোঁ মই সেইটো জাতিৰ অন্তৰ্ভুক্ত হোৱা বাবে গৌৰৱ অনুভৱ কৰোঁ যিটো জাতিয়ে বিশ্বৰ সমস্ত জাতি আৰু সমস্ত ধৰ্মৰ পৰা অহা বিতাৰিত আৰু ভগনীয়াসকলক আশ্ৰয় দিছিল মই আপোনালোকক এই কথাকৈ গৌৰৱ অনুভৱ কৰোঁ যে যি বছৰত ৰোমানসকলৰ ভয়ংকৰ উৎপীড়নত ইজৰাইলী জাতিৰ পবিত্ৰ দেৱালয় চূৰ্ণিকৃত হৈছিল সেই বছৰ তেওঁলোকৰ কিছুমানে দক্ষিণ ভাৰতত আশ্ৰয় বিচাৰি আহিছিল তেতিয়া আমি তেওঁলোকক সাদৰে নিজৰ হৃদয়ত আঁকোৱালি সোমোৱাই লৈছিলোঁ মই সেই ধৰ্মৰ অন্তৰ্ভুক্ত হৈ গৌৰৱ অনুভৱ কৰোঁ যি ধৰ্মই জৰিয়াচৰৰ অনুগ্ৰামী সুবৃহৎ পাৰ্চী জাতিৰ অৱশিষ্টাংশ লোকক আশ্ৰয় দান কৰিছিল আৰু আজিলৈকে যি ধৰ্মই তেওঁলোকক প্ৰতিপাল কৰি আছে হে ভাইসকল কোটি কোটি নৰনাৰীয়ে যি স্তোতটি প্ৰতিদিনে পাঠ কৰে আৰু যিটো ময়ো নিজে ল'ৰাকৰ পৰাই আবৃত্তি কৰি আহিছোঁ সেই শ্লোকটিৰ দুটিমান কথা মই আপোনালোকৰ ওচৰত গাই শুনাওঁচিনাং বৈচিত্ৰা দৃযু কুটিল নানা পথ যুঁজুচাং নিনামে কম্যস্তমাচি পয়াচামৰ নাম ইৱ অৰ্থাৎ হে প্ৰভু বেলেগ বেলেগ ৰুচিৰ কাৰণে সৰল আৰু কুটিল প্ৰভৃতি নানা পথানুসৰণকাৰীসকলৰ নদনদীসমূহৰ সাগৰ তুল্য তুমিয়েই একমাত্ৰ গন্তব্যস্থান বৰ্তমান এই সৰ্বোৎকৃষ্ট মহতি ধৰ্ম সন্মিলনীয়ে গীতাৰ প্ৰচাৰিত সত্যৰেই পোষকতা কৰিছে সেইমতো হৈছে ইয়েই অথা মাং প্ৰপদন্তে তাং স্থব্য মজাম্যহম মম বাৰ্তানুবৰ্তন্তে মনুষ্যাহ পাৰ্থ সৰ্বস্ব অৰ্থাৎ মানুহে মোক যি ভাৱেৰেই আশ্ৰয় নকৰক সেই ভাবেৰেই অনুগ্ৰহ কৰি থাকো হে অৰ্জুন মানুহে সৰ্বতোভাৱে মই দেখুৱাই দিয়া পথকেহে অনুসৰণ কৰে সাম্প্ৰদায়িকতা সংকীৰ্ণতা আৰু তাৰ ভয়ংকৰ বংশধৰ স্বৰূপ ধৰ্মোদ্মাদনাই এই পৃথিৱীক বহুকাল ধৰি দখল কৰি আহিছে এই ধৰ্মোদ্মাদনাই জগতত মহামহা উপদ্ৰৱ কৰি আহিছে কিমান বাৰ ইয়াক মানুহৰ তেজেৰে পংকিল কৰিছে সভ্যতাৰ নিধন সাধন কৰিছে আৰু সমগ্ৰ জাতিকেই সময়ে সময়ে হতাশাৰ সাগৰত পেলাইছে এই ভীষণ পিখাজবোৰ যদি নেথাকিলহেঁতেন মানৱ সমাজ আজি কিমান যে উন্নত হ'লহেঁতেন কিন্তু ইয়ার মৃত্যুকাল উপস্থিত হয়েছেহি আর মানে আহা ইয়াকেই আশা এই ধর্ম সম্মিলনের সম্মানার্থে আজি রাপুয়া যি ঘণ্টাধ্বনি চারিও ফালে ঘোষণা করা হয়েছে সেই ঘণ্টাধ্বনিয়েই সকল বড় ধর্মোদ্মাদনা তৰোৱাল অথবা কুতৰ্কৰ দ্বাৰাই উদঘাটিত বহুবিধ নিৰ্যাতন পৰম্পৰা আৰু সেই একেলগত অগ্ৰসৰ হৈ থকা লোকসকলৰ মাজত সকলো প্ৰকাৰৰ অসৎভাৱৰ মৃত্যু ঘণ্টা হওক